মঙলদৈৰ এগৰাকী মেধাৱী ছাত্ৰী তুলিকা হাজৰিকা আৰু তেওঁৰ পৰিয়ালৰ যি দুখ দুৰ্দশাৰ কাহিনী আছিলে আমি অসম লাইভৰ জৰিয়তে প্ৰচাৰ কৰিছিলোঁ আজি দুদিন আগত আৰু তাৰ পিছতেই যিসকল হৃদয়বান লোকে আচলতে এই তুলিকা হাজৰিকা আৰু তুলিকা হাজৰিকাৰ পৰিয়ালক সহায়ৰ বাবে আগবাঢ়ি আহিছিল আৰু আজি পুনৰ আমি তুলিকা হাজৰিকাৰ চোতালত উপস্থিত আছোঁ আৰু দেখি মোৰ সহযোগীয়ে দেখুৱাইছে যি পৰিৱেশ আজি যি আমাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে যিসকল মঙলদৈ সমষ্টিৰ বিধায়কগৰাকী আচলতে তেখেতৰ চোতালত আহি উপস্থিত হৈছে দেখিছোঁ যে পৰিয়ালটোৰ আৰু লগতে বাকী বিভিন্ন শুভাকাংক্ষী বিভিন্ন বিভাগৰ যি বিষয়াসকলো আহি আচলতে উপস্থিত হৈছে আমি পোনে পোনে আমাৰ মঙলদৈ সমষ্টিৰ বিধায়কগৰাকীৰ ওচৰলৈ যাম আমি ইয়াত এক বাতৰি প্ৰচাৰ কৰিছিলোঁ সংবাদ মাধ্যমযোগে তাৰপিছতে দেখিছিলোঁ বিভিন্ন শুভাকাংক্ষী বা হৃদয়বান লোক এই পৰিয়ালটোৰ ওচৰত থিয় হৈছিল আহি আজি পুনৰ আপুনি বিধায়ক হিচাপে বা আহি উপস্থিত হৈছে বিভিন্নজনে বিভিন্ন সহায় কৰিছে গতিকে চৰকাৰীভাৱে যিহেতু এওঁলোক পৰিয়ালটোক এটা স্থায়ী সমাধান এটা লাগিব আপোনাৰ ফালৰ পৰা কি ক'ব আমি মই নিজে ইয়াতে আহিছোঁ পঞ্চায়তৰ সভাপতি ৱাৰ্ডৰ সদস্যগৰাকী আৰু আমাৰ পশ্চিমবংগলৈ সমাজ কল্যাণ বিভাগৰ CDPO তেওঁলোকো আহিছে আৰু ইতিমধ্যে মই ফোনযোগে তেওঁলোকৰ যিখিনি আনুষংগিক সুবিধা লাগে চৰকাৰী যিখিনি ব্যৱস্থা আছে চাউলৰ কাৰ্ডৰ পৰা আৰম্ভ কৰি আটাইখিনি কথা ইতিমধ্যে কথা পাতিছোঁ আৰু মঙলদৈ কলেজৰ প্ৰিন্সিপাল মহোদয়ৰ লগতো আলোচনা কৰিছোঁ মই নিজে জীৱিত আছোঁ গতিকে ছোৱালীগৰাকীৰ পঢ়া শুনাৰ ক্ষেত্ৰতো আমি ব্যৱস্থা ল'ব পাৰিম বিনামূলীয়াকৈ আৰু আনুষংগিক যিখিনি সুবিধা সেইখিনি ইতিমধ্যে যোগাযোগ কৰা হৈছে সকলোখিনি সুবিধা পাব আৰু ছাত্ৰীগৰাকীৰ লগত আলোচনা কৰিছিলোঁ তেখেতৰ কি মন আছে তেখেতে কৈছে নাৰ্ছিং কৰিব মন আছে আৰু যিহেতু আমাৰ মঙলদৈতে নাৰ্ছিং কলেজ আছে ANMৰ কাৰণে আৰু যেতিয়া আমাৰ নাৰ্ছিঙৰ কাৰণে এপ্লিকেশ্যন ল'ব তেতিয়া তেওঁক আমি যোগাযোগ কৰিবলৈ কৈছোঁ তেওঁ যোগাযোগ কৰিলে তেওঁৰ মনৰ ইচ্ছাটো আমি পূৰণ কৰিব পাৰিম আৰু বাকী যি দুগৰাকী ভায়েক আছে ভায়েকসকলক ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা এককালীন সাহাৰ্য তেওঁলোকে পাব মান্থলি ছিষ্টেমত পাব তে পৰিয়ালটো চলাৰ ক্ষেত্ৰত সুবিধা হ'ব আৰু আজি আপোনালোকৰ চেনেলৰ যোগেদি ইয়াতে যিখিনি বাতৰি প্ৰচাৰ হৈছিল সেই বাতৰি মই চাই পেলাই ইয়াতে উপস্থিত হ'লোঁ ইয়াতে গাঁৱৰ ৰাইজ মোৰ লগত আছে পঞ্চায়তৰ সদস্য আমাৰ চৰকাৰী বিষয়া সকলোবিলাক আছে আমি পৰিয়ালটোৰ প্ৰতি আন্তৰিকতা আমি জনাইছোঁ আৰু মোৰ কাৰণেও আজি এটা উল্লেখযোগ্য দিন আজিৰ দিনটোতেই মই বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ আৰু আজিৰ দিনটোত মই এই পৰিয়ালটোৰ ওচৰলৈ আহি ছাত্ৰীগৰাকীৰ ওচৰলৈ আহি ৰাইজৰ লগতে পৰিয়ালটোক দেখা কৰাৰ ক্ষেত্ৰত মোৰ যথেষ্ট মই আনন্দিত অনুভৱ কৰিছোঁ আৰু মোৰ যি অন্তৰাত্মা আছে মই তেওঁলোকৰ লগত সকলো ক্ষেত্ৰত মই জড়িত থাকিম আৰু যিহেতু মোৰ ওচৰতে বেছি দূৰ নহয় প্ৰায় 2-3 কিলোমিটাৰ ওচৰতে মোৰ ঘৰ গতিকে বাকীখিনি ক্ষেত্ৰত যদি অসুবিধা হয় মই সহায় কৰাৰ প্ৰতিশ্ৰুতি দান কৰিছোঁ আৰু পুনৰবাৰ কৈছোঁ যে মোৰ কাৰণে আজিৰ দিনটো উল্লেখযোগ্য এটা দিন আৰু আজিৰ দিনটোত এই অঞ্চলত আহি ছাত্ৰীগৰাকীৰ লগত দেখা কৰি মই যথেষ্ট আনন্দিত আৰু গৌৰৱান্বিত অনুভৱ কৰিছোঁ আৰু আপোনালোকৰ চেনেলৰ যোগেদি আমাৰ মঙলদৈবাসী সমূহ ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোক যোৱা বছৰ আজিৰ দিনটোতে বিধায়ক হিচাপে নিৰ্বাচিত কৰিছিলোঁ হয় আচলতে এই বিধায়কগৰাকীও উপস্থিত হৈ আচলতে এই পৰিয়ালটোক আশ্বাস দিছে আৰু আমি আশা কৰিছোঁ যে যিসকল তেওঁলোকৰ দুখ দুৰ্দশাৰ যি অন্ত পৰিব আজিৰ পৰাই আৰু আমাৰ লগত আন এগৰাকী সমাজ কল্যাণ বিভাগৰ বিষয় আছে তেওঁলোকৰ লগত আচলতে জড়িত হৈ পৰিছে তেওঁলোকৰ দুখ দুৰ্দশালৈ কি ক'ব আপোনালোকৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কেনেকুৱা সহায় হ'ব মোক যোৱাকালি আমাৰ ডাইৰেক্টৰ বিভাষ মোদী ছাৰে মোক হোৱাটছএপত জনালে আৰু আমাৰ ছেক্ৰেটেৰী পাৰ্থপতি মজুমদাৰ ছাৰে জনালে জনোৱাত মই আজি আহিলোঁ আৰু মোৰ ফালৰ পৰা কিবা তেখেতসকলক এডমিশ্যনৰ কাৰণে কলেজৰ এডমিশ্যনৰ কাৰণে কিবা অলপ সাহাৰ্য দি থৈ গৈছোঁ আৰু তেওঁলোকৰ যিজন সৰু ভাইটি তেখেতে আপোনাৰ চি ডাব্লিউ চিৰ ফালৰ পৰা তেওঁক ৰেজিষ্টাৰ কৰা হৈছে মান্থলি আপোনাৰ স্পনচৰশ্বিপৰ হেৰিত 2000 টকাকৈ পাব 18 বছৰলৈ আৰু বিশেষকৈ সমাজ কল্যাণ মন্ত্ৰী মহোদয়া আমাৰ অজন্তা বাইদেউ এইটো খুব তৎপৰ আৰু আমাৰ MLA ছাৰে মই অহাৰ পাছত MLA ছাৰো আহিলে সকলো এইটো সকলোৱে ইয়াতে খুব ওতঃপ্ৰোতভাৱে জড়িত মানে হোৱাৰ কাৰণে হেৰি কৰিছে তেওঁলোকক সকাহ দিয়াৰ কাৰণে আমি যিমানখিনি পাৰোঁ সমাজ কল্যাণ বিভাগৰ ফালৰ পৰা আমি তেওঁলোক সকাহ দি তেওঁলোকৰ ভৱিষ্যত মানে সুস্বাস্থ্যৰ লগতে উন্নতি কৰিবলৈ আমি সমাজ কল্যাণ বিভাগৰ পৰা চেষ্টা আমাৰ লগত তুলিকা আছে তুলিকাৰ পৰা মন্তব্য ল'ম কি ক'বা
আমার বাতৰি বিষয়ে তোমালোকৰ ঘৰত বহু মানুহ উপস্থিত আজি বিধায়ক গৰাকী আছে তোমাৰ মনৰ অনুভৱ কি মনৰ অনুভৱ ভাল লাগিছে তেখেত আহিছে ইমানখিনি কৰি দিয়াৰ কাৰণে আপোনালোকৰ চেনেলৰ দ্বাৰাই বহু লোকে মোক সহায় আগবঢ়াইছে তেওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি এখেত আহি আমাৰ আগত যিখিনি সকাহ দিছে সেইখিনি পাম বুলি আশা থাকিলে আশা কৰিছোঁ তেখেতকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে তেওঁলোকত যিসকল লোক আহিছে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় সেইটো কাৰণে সেইটো মানে বিষয়ত মোৰ বহুতখিনিয়ে মনৰ পৰা মানে ভাল লাগি আছে আৰু আগতে ভাবিছিলোঁ পঢ়িব নোৱাৰিম কিন্তু এতিয়া আগবাঢ়ি যাম ভাইটি দুজনক আগবঢ়াই নিব পাৰিম সেইখিনি মানে এটা উৎসাহ মানে আগবঢ়াই আহিছে আৰু হয় এইদৰে এতিয়া হৃদয়বান লোকসকল আচলতে এই তুলিকাৰ বাসগৃহত এইদৰে উপস্থিত হৈছে আৰু সকলোৱে যিমানখিনি পাৰে সহায় সহযোগিতা আগবঢ়াইছে।